Hey guys, welcome back to my channel The Freaky Siblings. তো আজি হল মানে আজি মই ভাবিছো মই আজি লং ভিডিও দিম কাৰণ শর্টস ভিডিও দি মই কামুৰ খাই গৈছো আৰু প্লাস যিমানে যি নহওক আৰু শর্টস কেটা দিলে তো আপোনালোকে গম নাপাব ন ব্লগটো কিহৰ ওপৰত হয় কি নহয় আমাৰ চেনেলটো কি হয় কি নহয় তো ভাবিছো সেই কাৰণে আজি পুৰা লং ভিডিও দিম শর্টস ভিডিও দিম আৰু ইমান গৰম প্ৰভু থাকিব পৰা নাই দে মানে ফেন আছে যদিও কাম কৰা নাই ফেন আৰু আমি আজি একচুয়ালি ঘৰত নাই মানে মই মা আৰু ভন্টি আমি কেটা আহিছো ফুৰিব বাহতৰ তালে ফুৰিব আহিছো কাৰণে লাইটিংটো এক্সকিউজ মি ফৰ দি লাইটস মানে বাহতৰ ঘৰটো গুটে আন্ধাৰ কৰি থৈ দিয়ে আৰু সেই কাৰণে ভালকে মানে একচুয়ালি কাৰ্টেইনছবোৰ বহুত ডিপ কাৰ্টেইনছ লগাই থৈ দিছে সেইকাৰণে ভালকে পোহৰ নাহে কাৰণে লাইটটো মানে ভালকে আহা নাই আৰু যাৰ কাৰণে মোৰ ভিডিঅ'টোত অকমান ডাৰ্ক হৈ আছে এনিৱেজ আজি ফাৰ্ষ্ট ব্লগ যিহেতু ফাৰ্ষ্ট লং ব্লগ তো আপোনালোকে ভুল হ'লেও ক্ষমা কৰি দিব আৰু এতিয়া বাজিছে 2 মানে এতিয়া বাজিলে 2 আৰু এই 2 বজাৰ পৰা আৰম্ভ কৰিছোঁ মই মোৰ ব্লগটো এতিয়া আমি ভাত খাম ভাত বনাই আছে মায়ে বনাই আছে ভাতত কি বনাইছে দেখুৱাম বাৰু আপোনালোকক আৰু মই এতিয়া আছো মই বা আৰু মোৰ ভন্টি আৰু ভিন্দেও আছে আৰু দাদা আছে আৰু মা আছে তো দেখাম বাৰু হিহঁতক কিন্তু তাৰ আগতে আৰু মই মোৰ ইন্ট্ৰডাকশনটো দি লওঁ সো মোৰ নামটো তো গম নাপাই চাগে মোৰ নাম হ'ল শিল্পী শিখা আৰু মোৰ ভন্টি যোনজনী আছে আৰু এজনী যে উলাই থাকে ভন্টি তো তাইৰ নাম হ'ল শিৱানী তো আমি খুলিছো আৰু বহুত দিনৰ পৰা ইউটিউব খুলিম বুলি ভাবি আছিলো ফাইনালি আৰু ইউটিউবৰ জাৰ্নিটো ষ্টাৰ্ট কৰিলো আৰু তাৰ পিছত এতিয়া আৰু আমাৰ চেনেলটো হ'ব অল এবাউট ট্ৰেভেলিং লাইফষ্টাইল ব্লগিং এতিয়া অকমান লাইটটো ভাল আহিছে নে লাইট আছে মানে বাহিৰত সৰি গাই আৰু এয়া মোৰ ভন্টি কি হৈছে ইমান মন মাৰি আছে তাই পেট বেয়া হৈছে মানে তাই হাগা হৈছে বেছিকে খাই দিলে কালি হাগা হোৱা নাই ফুড পয়জনিং বুলি কয় এতিয়া লাষ্ট পাইছে হাগব এবাৰে গৈছো এতিয়া ক'বলে লাষ্ট পাইছে তাই এসক আপোনালোকৰ ওচৰত কৈ আছিল তাই গা বেয়া বুলি পেট বেয়া বুলি নাও সেলফি উঠাত বিজি হৈ আছে মানে যেতিয়া তাই কেমেৰাৰ ওচৰত এনে আৰু আহিব দিও সিম্পথি গেইন কৰে এতিয়া কিন্তু পুৰা সেলফি উঠি আছে হা ঐ তোৰ বোলে হাগা হৈছে হাগা হৈছে গাইজ হাগা হৈছে হাগা দাদাৰ লগত গপছপ মাৰি আছে মই বহি আছো আৰু হয়টো ৰুমত বা আৰু ভিন্দেও আছে ইয়াতে মা আছে বহি আৰু মই আছো ইয়াতে আৰু আমি এতিয়া ভাত খাম ভাতত মায়ে বনাইছে কি বনাইছে মা মাছ আলু বিলাহী দি মাছ আৰু মাছৰ পিঠু ভাজি কি বনাইছা আলু বিলাহী দি মাছ বনালো আৰু কিবা আৰু ভাত বনালো আৰু আলু বেঙেনা ফ্ৰাই এয়া আমাৰ ভাতৰ আইটেম উঠিছিলো ৰাতিপুৱাই কিন্তু ৰাতিপুৱা উঠিলেও এতিয়ালৈকে ভালকে পেট পূজা কৰিব পৰা নাই কৰিম বাৰু এতিয়া ভাত হলে আমি ভালকে পেট পূজা কৰিম গাইস ইহতে মোক গালি পাই থাকে মই বলে কেমেৰা আগত কত গল কেমেৰা আগত নোলাও মই বোলে বহুত লাজ কৰোঁ কিবা কিবি এনেকুৱা অলপো নহয় মই অলপো লাজ নকৰোঁ কিন্তু মানে মোৰ আজি পেট বেয়া হৈ আছে সেইটো কাৰণে মই শুই আছোঁ আৰু লাজ কৰিছে গাইজ একো নাই আমি আজি ভাবিছোঁ ইভিনিং কৰবাত যাম নেকি সৰু দাদা আজি আমি যাম ইভিনিং কৰবাত ফুৰিব কন্টেন্টৰ কাৰণে যেহেতু আমাৰ নতুন ইউটিউব চেনেল এতিয়া আমাক কন্টেন্টৰ ওপৰত কন্টেন্ট লাগে সো ভাবিছো আজি ইভিনিং কৰবাত ফুৰিব যাম আমাৰ গাইস আমাৰ দাদা ফ্ৰক পিন্ধে আজি কন্টেন্টৰ কাৰণে ভন্টিয়ে মানে মোৰ আমাৰ দাদাক আৰু ফ্ৰক পিন্ধাই দিছিল বলো নতুন কন্টেন্ট পালো মই হৈছে আৰু এনিৱেজ আমি আজি ভাবিছো কৰবাত ফুৰিব যাম যদি যাও নিশ্চয় দেখুৱাম কিন্তু আমাৰ শিওৰ হোৱা নাই কাৰণ ইমান গেলা গৰমখনত কাৰো ওলাব মন নাই আৰু উই আৰ ষ্টাক ইনটু দ্যাট এসি অনলি কাৰণ হেইটো এসিটো ঠিক কৰিবলৈ যে এতিয়ালৈকে মানুহটো আহি পোৱা নাই আৰু আমি মানে বিৰাট ভাবিছিলো কালি ৰাতি এসিত আৰামছে আহুম বুলি কিন্তু একোৱে নহল লাষ্টত গৈ থৈ পকাতে বাগৰিব লগা হল আৰু এইটো মোৰ মা পোষ্ট দি আছে মা মানে একদম মাই গুডনেস মা মুখখনে কৰে মা মুখ আৰু মাই যেতিয়াই কেমেৰাত ওলাই আহে তেতিয়াই মাৰ মুখখন মানে চেঞ্জ হৈ যায় আৰু আমাৰ মা এনেকৈ
আমাৰ মায়ে এনেকৈ চেলফি উঠে আৰু বা আৰু ভিনদেউ আছে বা আৰু ভিনদেউ নিজৰ ৰুমত বহি আছে এতিয়া আমি ফিলহালটো ভাত খাম ভাত খোৱাৰ আগে দেখুৱাম কি আছে ভাতত তাৰপিছত ভাত পানী খাই বাৰু যদি ক'ৰবাত ওলাই যাওঁ নিশ্চয় আপোনালোকক দেখুৱাম আপোনালোকে তেতিয়ালৈকে ষ্টে টিউন আৰু যদি ভাল লাগিছে তেতিয়াহ'লে নতুন চেনেল যেহেতু আপোনালোকে ছাপোৰ্ট কৰিব যিমান পাৰে সিমান লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব জোৰ জবৰদস্তি নহয় কিন্তু কৰিব আৰু মই ইনষ্টাগ্ৰাম আইডিটো তলত দি দিম চবে ফ'ল' কৰিব আৰু এয়া চাওক ইমান বেছি ৰ'দ দিছে নহয় মানে বাহিৰত ভাবিছিলোঁ আৰু আপোনালোকক বাহিৰত ক'ৰবাত লৈ যাম কণ্টেণ্ট চেণ্টেণ্টৰ কাৰণে অকণমান ফুৰি চুৰি আহিম কিন্তু নোৱাৰিছোঁ পাই ইমান গৰম ইমান ৰ'দ দিছে তথাপিও চাওঁ বাৰু আবেলিলৈকে যদি ক'ৰবাত যাব পাৰোঁ তেতিয়াহ'লে যাম আপোনালোকক জনাই থাকিম কি হয় ক'ত যাওঁ ক'ত নাযাওঁ কিন্তু फिलहाल तो हम नहीं जाएगा इतना धूप में बाहर नहीं जाएगा नहीं होगा हमसे मान रोड মই কৈছিলোঁ আমি এতিয়া ভাত খাব যাম বুলি কিন্তু ভাত খোৱা যোৱাটো নহ'লে 4টা বাজিল এতিয়ালৈকে আমি বহি আছোঁ লেকচাৰ পিটি আছোঁ আৰু মোৰ বা মানে ছাইডৰ পৰা বিৰাট কথা কৈ থাকে কিন্তু তাই কেমেৰাত নোলায় হা তইচোন চেলফি কৰি আছোঁ আৰে ভাই মই শকত হৈ গৈছোঁ মই এতিয়া বেক কেমেৰা কৰিলে মোক একদম বইল আলু টাইপ লাগে মানে খোলা হোৱা দীপিকা পাডুকন টাইপ লাগে কিন্তু আমি এতিয়ালৈকে ভাত খাব যোৱা নাই আমি একদম কথা পাতি গোটেইকেইটাই বিচনাত বাগৰি আৰু দুটাটো দেখাবই নোৱাৰি মানে ইমান অশ্লীল ৰূপত বাগৰি আছে বাকী আমি কেইটাই এতিয়া লেকচাৰ মাৰি আছোঁ আপোনালোকক অকণমান এনে দেখাই দিব পাৰিম আপোনালোকক কিন্তু দেখালে ভয়ো খাই যাব পাৰে অকণমান দেখুৱাই দি আছোঁ ৰ'ব আপোনালোকক আমাৰ চিটুৱেশ্যনটো বৰ্তমান কি হৈছে আৰু বাজিলে 4টা দেই এতিয়ালৈকে আমাৰ না মই আপোনালোকক কৈছোঁ আমি ক'ৰবাত ফুৰিব যাম ক'ত যাম সেইটো ডিচাইড হৈছে আৰু না আমি ভাত খাব পাৰিছোঁ এতিয়ালৈকে আৰু এচি মানুহটো জহনি যোৱাটো এতিয়ালৈকে অহা নাই আৰু কোনোবা যদি চাই আছে তেতিয়াহ'লে নাই মই নকওঁ ব্ৰেণ্ড চেণ্ডৰ নাম নকওঁ বাৰু এতিয়ালৈকে ইমান ডাঙৰ ইউটিউবাৰ হোৱা নাই যে মই ব্ৰেণ্ড মেনশ্যন কৰিম আৰু কোনোবাই মোক কণ্টেক্ট কৰিব তো এনিৱেজ মই আপোনালোকক এতিয়া আমাৰ চিটুৱেশ্যনটো দেখুৱাই আছোঁ কি হৈ আছে অকণমান মা বহি আছে মা বৰ্তমান গভীৰ চিন্তাত আছে মানে দেউতা আছে তাতে মোৰ তাত অকলে আৰু মা আছে ইয়াতে তো গিৰিয়েকৰ পৰা দূৰ অহা চিন্তা মা থাকিব পৰা নাই মা ভাতখিনিও যোৱা নাই আজি পেটত আৰু গিৰিয়েকে আহাও নাই ইয়াতে অকণমান খং অভিমানত আছে তো এয়া মা বহি আছে আৰু মানে পিছপিনে আৰু 3জনীমান আছে কিন্তু মই সিহঁতক দেখাব নোৱাৰোঁ অকল মাক দেখুৱাব পাৰিম আৰু এয়া আমাৰ ৰুম আৰু বা অকণমান উস্তাদি মাৰি তাইক যেনিবা দেখামে হাতখন আগতে দি থৈ দিছে এয়া ফেন চলি আছে যদিও আমাৰ ঘৰত এচি আছে কিন্তু আমি ফেনত থাকিব লগা হৈছে এতিয়া এইখিনি আৰু বাকী যেতিয়া ভাত খাম আপোনালোকক দেখুৱাই দিম দেই আৰু এয়া মই ফাইনেলি ভাত খাব ওলাইছোঁ ফাইনেলি গাইজ লেকচাৰ মাৰি ভাতটো খাব ওলাইছোঁ বাকী কিন্তু এতিয়ালৈকে কোনো খাব অহা নাই 4টা বাজি গ'ল মই খাম তো ভাত চাত খাই আপোনালোকক লগ পাম ঠিক আছে তেতিয়ালৈকে ষ্টে টিউন বাই বাই তো ফাইনেলি দাদাই ভাত খাব আহিলে মাছ বনাইছিলে আজি কিন্তু দাদা মাছ নাখায় সেইকাৰণে দাদাই খাই আছে কি খাই আছা স্মোক পৰ্ক গ্ৰেভি ভাল বনাইছে মই খাই চালোঁ বাৰু এচামুচ ভাত খাই দিলোঁ অলৰেডি চ' দাদাই খাই আছে দাদা খাওক তাৰপিছত আমি ৰেডি হৈ ওলাই যাম হয়নে অ'কে চলো তো এতিয়া দেখিলে আপোনালোকে এচি ঠিক কৰিব আহিছে বহুত দিনটো গোটেই চাওঁ মোৰ চুলিখিনি চাওকচোন বাৰু কেনেকুৱা হৈছে ইগন'ৰ কৰিব দেই তো কি হ'ল এচি ঠিক কৰিবৰ কাৰণে মানে ৰাতিপুৱাৰ পৰা কালি একচুৱেলি বাহঁতে এচি আনিছিলে তো যোৱাকালি মানে তেওঁলোকে কোম্পানীৰ পৰা ইনষ্টল কৰিব মানুহ পঠিয়াই দিয়ে ন তো ইনষ্টল কৰিলে কিন্তু মানে অকণমান টাইম চলি পিনে এচিটো বন্ধ হৈ থাকিলে তো এচিটো বন্ধ হোৱাৰ কাৰণে আকৌ এচিটো বেছিকৈ আৰু কাৰণ 12:30 বাজি গ'ল আজিকালি দেৰিকৈ আহে ন সিহঁতি ইনষ্টল কৰিবলৈ কাৰণ বেলেগ কামো থাকে বেলেগতো থাকে কিন্তু কি হ'ল এচিটো মানে ভালকৈ নচলিলে আৰু বন্ধ হৈ থাকিলে তো আজি আকৌ এচিটো ঠিক কৰিবৰ কাৰণে মানুহ আহিলে দেখুৱালোঁ আপোনাক এচি ঠিক কৰি আছে আৰু আমি ফাইনেলি বহুত ভাবি চিন্তি ডিচাইড কৰিলোঁ যে আজি ইমান গৰম মানে দাদা ড্ৰাইভিং কৰি যাবতো গৰমখনত অশান্তিও পায় বাৰু তো আজি দূৰলৈ নাযাওঁ আৰু আজি এনেই আৰু এপাক ৰিফ্ৰেছমেণ্টৰ কাৰণে ফুৰি আহিম যিহেতু ময়ো টাইম নাপাওঁ দাদাহঁতৰ লগত এনেকৈ টাইম স্পেণ্ড কৰিবলৈ নাপাওঁ তো দাদা মই ভণ্টি আৰু আই গেছ দেউতা যাব কাৰণ দেউতা তাতে অকলে আছিলে কাৰণে আৰু বাৰে বেয়াও লাগে অকলে আমি ইয়াতে আছোঁ সেইকাৰণে দেউতাকো মাতি দিলোঁ ক'লোঁ আমি ওলাই যাওঁ ক'ৰবাত ফুৰি আহোঁ ভণ্টিৰ গাটো বেয়া গম পাইছে আপোনালোকে তো মই বা নাযায় মই দাদা দেউতা আমি তিনিওটাই যাম টিভি টাৱাৰ
তো টিভি টাৱাৰলৈকে যাই এনে অকণমান মাইণ্ডটো ৰিফ্ৰেছ কৰি আহোঁ আৰু বাকীটো আপোনালোকে চবেই দেখিছেই টিভি টাৱাৰ কিনো দেখাম কিন্তু এনেই আৰু শ্বৰ্টছ কেইটামান ক্লিপছ ল'ম আৰু চাব আমি যে ওলাই গৈছিলোঁ বহুত গৰমো বহুত গেলা গৰম এই গেলা গৰমখনত ক'তো যাব নোৱাৰি আই জাষ্ট ৱান্ট টু গো চামৱেৰ ফাৰ ফ্ৰম দিছ চিটি আই জাষ্ট হেট দিছ চিটি লাইফ বাট উপায় নাই আজিকালি কামৰ কাৰণে চবেই চিটিত থাকিব লগা হৈছে আমিও থাকিব লগা হৈছোঁ বেছিকেলি আমি ইয়াৰে নহয় গুৱাহাটীৰ নহয় আমি গোৱালপাৰাৰ হয় কিন্তু আমিও আমাৰ নিজৰ কাম ভণ্টিৰ ষ্টাডিজ মোৰ কামৰ কাৰণে আমি ইয়াতে থাকিব লগা হৈছে সেয়াই আৰু এতিয়া যেতিয়া যাম ৰেডি হ'ম অকণমান ৰ'দটো কমক তাৰপিছত যাম যেতিয়া ৰেডি হ'ম আপোনালোকক নিশ্চয় দেখুৱাম তেতিয়ালৈকে ষ্টে টিউন তো সেই গাইজ সন্ধিয়া হ'ল ফাইনেলি আমি বহুতখিনি ভাবি চিন্তি ৰ'দটো কমাৰ পিছত যাব ওলালোঁ দেউতা আহি পালে সেয়া দাদা ড্ৰাইভিং চিটত আছে তো ক'ত যাম গৈ পাই আপোনালোকক নিশ্চয় দেখুৱাম কিন্তু এতিয়া ক'ব নোৱাৰোঁ গাড়ীত উঠিম আৰু ক'ৰবাত যাম আৰু চ' লগ পাম য'ত যাওঁ তাত গৈ পিনে ভিডিঅ' জৰুৰ বনাম সেই গাইজ এয়া গাড়ীত উঠিলোঁ আমি যাব ওলাইছোঁ এতিয়া ৰ'দ কমিলে বাৰু এতিয়া অকণমান ৱেডাৰটো ভাল কৰিল এতিয়া যাম আমি মই দাদা আৰু দেউতা যাম কাৰণ ভণ্টিৰ গা বেয়া কৈছিলোঁ আপোনালোকক তো তাই যাব নোৱাৰিলে আমি কেইটাই যাম এনেই অকণমান ঘূৰি আহিম ৰিফ্ৰেছমেণ্ট আৰু বাকী চাওক ক'ত যোৱা যায় য'তে নাযাওঁ কি আপোনালোকেতো গম পাবই জনাম তো চিয়া যেতিয়া যাম গৈ পাম তেতিয়া মই ভিডিঅ'টো বনাম তেতিয়ালৈকে ষ্টে টিউন Start floating to the sky. The summer was alive, going to the end of time. I can see the daylight. Eyes were perfect. Is it really the end? Just so like a stranger, so far away from me. You said you were longing for me, but I managed from our story. Baby, don't be sorry for me. Gonna just perfect story. হাই গাইজ তো ফাইনেলি ঘৰ আহি পালোঁ আজিও আমাৰ যোৱা নহ'ল আজি যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'ল কাৰণ বাহঁতে মানে এইটো পিছপিনে এইটো মানে বাহঁতৰ এনিভাৰ্চাৰী আছিলে তো এইটো লগাইছিলে এতিয়ালৈকে আঁতৰাই নাই ভিন্দে বোলে আঁতৰাব মনা কৰিলে সেইকাৰণে ইয়াতে লগোৱা আছে চ' আজি আমি যাম বুলি ভাবিছিলোঁ কিন্তু আমাৰ যোৱা নহ'ল মানে আজি যাব মন নগ'ল গৰমো তো ঘৰ নগ'লোঁ আজি দেউতাও আহিলে আজি আমি গ'লোঁ উজান বজাৰ ইমান গৰমত ন বেছি দূৰত মই যাম বুলি ভাবিছিলোঁ টিভি টাৱাৰ কিন্তু নহ'ল যোৱা উজান বজাৰ গ'লোঁ উজান বজাৰ গৈ পিনি কৰক চাইড চাহ খালোঁ দেউতা মই আৰু দাদা 3 কাপ চাহ খালোঁ চাহ পানী খাই পিনে মই গ'লোঁ মোৰ ফ্লেটত গৈ পিনি মোৰ অকণমান কাপোৰ আছিলে কাপোৰ লৈ আহিলোঁ কাৰণ যোৱাকালিতো আমি আজি থাকিম বুলি অহা নাছিলোঁ আৰু দেউতাৰো কিবা অকণমান বস্তু আছিলে লৈ আহি মেলি আমি অন দ্য ৱে মটন কিনি আনিলোঁ আৰু এতিয়া দেউতা আৰু মা কিটচেনত পূৰা মটন বনোৱাৰ প্ৰচেষ্টা আৰু মই ভণ্টি আমি আড্ডা মাৰি আছোঁ আহি পালোঁ আৰু বাকী আজি ব্লগটো ইয়াতে শেষ কৰিছোঁ কালি যদি ক'ৰবাত যোৱা হয় তেতিয়াহ'লে নিশ্চয় আপোনালোকে গম পাব আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ এৰিছোঁ ইয়াতে তেতিয়ালৈকে আপোনালোকে ভালকৈ থাকক ষ্টে ফিট ষ্টে হেল্ডি টেক কেয়াৰ গুড নাইট